হেল্ল' এভৰিৱান, কি খবৰ আপোনালোকৰ? আশা কৰোঁ আপোনালোক সকলো ভালে কুশলে আছে। আৰু আজি এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি তাৰমানে ভাত খোৱাৰ এটা ভিডিঅ' আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। ঘৰত যিখিনি বস্তু আছে আৰু আমাৰ ঘৰৰ ওচৰে পাঁজৰে যিখিনি বস্তু আছে সেইখিনি লৈয়ে মই আজি মানে খানাটো বনাম। আৰু মানে দুপৰীয়া সাজটোৰ কাৰণে আৰু খাম আজি মই। অকল ভাত খোৱাৰ ভিডিঅ' এটা লৈ আহিছোঁ, তাৰমানে ইটিং চেলেঞ্জ নিজকে লৈ পেলাই। আৰু সেয়া হাজবেণ্ডে কচুখিনি গুচাই আছে, ক'লা কচু মই গুচোৱা নাই, কাৰণ মোক খজুৱাই কলা কচুখিনি মই গুচালে, সেই গতিকে মই হাজবেণ্ডে গুচাই দিছে। আৰু এইফালে মই কলমু শাকখিনি ধুই ল'লোঁ প্ৰথমতে ভালদৰে। সেয়া এইটো আমাৰ কইল আৰু দমকলৰ পাৰত, সেই কেনেকৈ মই কলমু শাকখিনি ধুই লৈছোঁ। আৰু বিৰাট গৰম আজি, সেইটো কাৰণে মিক্সিটো অলপ ফাটি আছে, পাছফালে ফাটা মিক্সিটোৱে পিন্ধিছোঁ। বেছি আৰু আপোনালোকে মাইণ্ড নকৰিব, বহুত গৰম ঘৰত এনেকৈ থকা যায় দিয়কচোন। সেই গতিকে আৰু ছোৱালীয়ে ভিডিঅ' কৰি আছে, মই এনেকৈ ধুই ল'লোঁ কলমু শাকখিনি ধুনীয়াকৈ চাফা কৰি। আৰু আজি বেছি বনোৱা কোনোৱাখিনি নেদেখাওঁ আপোনালোকক, খালি আপোনালোকক আজি মই ইটিং চেলেঞ্জ এটা লৈ আহিছোঁ, মানে ভাত খোৱা এটা ভিডিঅ' লৈ আহিছোঁ। সকলোৱে ভাত খোৱাৰ ভিডিঅ' দিয়ে, বহুত মানে সকলোৱে ভাল পায়। ভাবিলোঁ আজি ময়ো তেনেকুৱা এটা ভিডিঅ' বনাই চাওঁ। গৰম, বহুত গৰম আজি, কষ্ট কৰি একদম বনাইছোঁ এইবোৰ। আৰু এতিয়া মোৰ হাজবেণ্ডে দেখুৱাব আপোনালোকক মই কি কি বনাইছোঁ। এইফালে ছাগলীৰ মাত ওলাই আছে কিন্তু দেই, ছাগলীয়ে মাতি আছে। ভিডিঅ' বনাব ধৰিলে ছাগলীকেইটা বেছিকৈ মাতে। এইফালে দেখাই দিয়া ধুনীয়াকৈ কি কি মই লৈছোঁ খাবৰ কাৰণে। এইফালৰ পৰা আৰম্ভ কৰা, এইফালে আছে মোৰ দালি, এইফালে দিয়া, এই আছে মোৰ এয়া দালি লৈছোঁ। এইফালে এইফালে দিয়া, তুমি নাজানাই নহয় ধৰিবলৈ। এইটো আছে মোৰ লাও আগৰ চৰচৰী, সৰিয়হ দি বনাইছোঁ চৰচৰী। এইফালে এইটো হৈছে ক'লা কচু, হাজবেণ্ডে বনাইছে। আৰু এইখিনি হৈছে কলমু শাক। আৰু এইফালে এয়া হৈছে, দেখাই দিয়াচোন, এয়া হৈছে মোৰ বইল লাও আগ। আজি ফাৰ্ষ্ট টাইম এনেকৈ খাম, মই কিন্তু খোৱা নাছিলোঁ আগতে, আজি ফাৰ্ষ্ট টাইম এনেকৈ খাম। আৰু ভাত, এইফালে আছে পটল ফ্ৰাই, আৰু এইফালে দালি বটা, ৰহৰ দালি, দালি বটা, তাৰপিছত এয়াই আৰু নেমু এক পিচ বাচ মানে। তো এতিয়া খাওঁ, মই আৰম্ভ কৰোঁ, ধুনীয়াকৈ দেখুৱাবা ভাত, এইখিনিও কভাৰ কৰিবা, মানুহজনীও কভাৰ কৰিবা ধুনীয়া মানে। খাওঁ, বিৰাট গৰম উঠিছে মোৰ। তাৰমানে ইমানখিনি বস্তু মই নাখাওঁ, মানে বহুত বেছি বস্তু খাই বেয়া পাওঁ, কিন্তু আজি মানে মই ট্ৰাই কৰিম খাব পাৰোঁনে নোৱাৰোঁ গোটেইখিনি। এইটো মানে মোৰ নিজক লৈয়ে চেলেঞ্জ এটা। খাওঁ, চাউলটো মাটি হৈছে পুৰা, বাকীবিলাক চব মই বনাইছোঁ। অকল হাজবেণ্ডে খালি মোৰ কলা কচুখিনি বনাই দিছে, ধুনীয়া বনাই না, সেইকাৰণে হাজবেণ্ডক বনাব দিছোঁ, ভাল হৈছে।
খানাটো কথা কই নাকবা মা ফোকাস করা নাই খালো এয়া অলপমান থাকিলে এই হেৰি লাউৰ আগৰ চৰচৰি অকণমান থাকিলে ইফালে দালি থাকিলে দালি অকণমান খাম বাৰু নেমু চেপি পেলাই সঁচাকৈ বেলেগক দেখি মই খোৱাৰ ভিডিঅ' বনাইছিলোঁ সঁচাকৈ বহুত টান কষ্ট বেলেগে কেনেকৈ বনাই নাজানো আৰু এই গৰমত গোটেইখিনি বনোৱা বহুত কষ্ট সঁচাকৈ বিৰাট কষ্ট আছে ইটিং চেলেঞ্জ ভিডিঅ'ত বহুত কষ্ট আজি গম পালোঁ নিজে মই আৰু এনেকৈ খোৱা সহজ কথা নহয় তাৰমানে যোনবিলাকে খাব পাৰে তেওঁলোকৰ কাৰণে ভাল বাৰু কিন্তু মই এনেকৈ ইমানবোৰ খাব নোৱাৰোঁ বস্তু সেইটো কাৰণে অকণমান মোৰ কাৰণে দিগদাৰ হ'ল বাৰু যি কি নহওক আজি ভিডিঅ'টো ইমানখিনিয়ে আছিল যদি ভাল পাইছে আপোনালোকে কিবা কাৰণত অলপমান হ'লেও তেনেহ'লে ভিডিঅ'টো লাইক কৰিব আৰু প্ৰথমবাৰৰ বাবে যদি আপোনালোকে মোৰ চেনেলটো চাইছে ভিডিঅ' তেনেহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব নকৰাকৈ নাযাব পুনৰ লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে।